পি আৰ চি নহ'লে নাপাব নেকি চাকৰি অসম চৰকাৰৰ? আৰু লগতে চি এম ছাৰে কি ক'লে, অৰ্থাৎ মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে কি ক'লে আপোনালোকৰ মাজত, পি আৰ চি নহ'লে আপোনালোকৰ চাকৰি অৰ্থাৎ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰোঁতে আপোনালোকৰ কিবা প্ৰব্লেম হ'ব নেকি, বা চাকৰিৰ ক্ষেত্ৰত আপোনালোকৰ ৰিজেক্ট হ'ব নেকি যদি পি আৰ চিখন নাথাকে? আৰু পি আৰ চি চাকৰিৰ বাবে কম্পালচৰি হয় নেকি? প্ৰথম কথা, আপোনালোকৰ এইখিনি ভিডিঅ' এই ভিডিঅ'টো আপোনালোকে সকলোখিনি কথা জানিব পাৰিব। প্ৰথম কথাটো হ'ল যে পি আৰ চিৰ কাৰণে আপোনালোকৰ মাজত এটা ইনফৰ্মেশ্যন আহিছিলে, যিটো কলেজৰ ফালৰ পৰা, অৰ্থাৎ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, ইয়াতে আপোনালোকে জনাইছিলে যে কলেজৰ যিমানবিলাক ভেকেণ্ট থাকিব, কলেজৰ অৰ্থাৎ কলেজতো যিহেতু ভেকেণ্ট খালী হয়, তাতে আপোনালোকৰ থাকে ধৰি লোৱা এছিষ্টেণ্ট প্ৰফেচৰ, এনেধৰণে বিভিন্ন ধৰণৰ গ্ৰেড থ্ৰী পদো থাকে, আৰু গ্ৰেড ফ'ৰ পদো যিহেতু খালী হৈ থাকে, আপোনালোকে যিহেতু নটিচবিলাক দেখা পাই থাকে, কলেজৰ যিবিলাক ৰিক্ৰুইটমেণ্ট হয় তাতে আপোনালোকৰ যেনেধৰণে যিবিলাক পদে নহওক কলেজৰ যিমানখিনি পদ ওলাব, সেই পদবিলাকত কিন্তু আপোনালোকৰ ইয়াতে উল্লেখ কৰিছিলে মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে যে তাত পি আৰ চি নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। অৰ্থাৎ পি আৰ চি নহ'লে মানে কি হ'ব, মানে বাহিৰৰ মানুহেও আহি ইয়াত এপ্লাই কৰিব পাৰিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট নহ'লেও মানে তেওঁলোকে এপ্লাই কৰি চাকৰি ল'ব পাৰিব। অৰ্থাৎ অসমীয়া নাজানিলেও হ'ব, বড়ো নাজানিলেও হ'ব, এনেধৰণে আছিলে এইখিনি কথা। তাতে এতিয়া এই কথাটো লৈ পিনে বহুত খেলিমেলি হৈছিলে, আৰু ঠিক তেনেধৰণে সেইদিনাখন আপোনালোকক যেনেধৰণে জনাইছিলে যে প্ৰি মেইনছ আৰু লগতে যিটো ভাই ভাই আছিলে আমাৰ এডিআৰ এক্সামৰ কাৰণে, সেই লাইফটোতে আহি আপোনালোকৰ মাজত কৈছিলে যে পি আৰ চিখন এতিয়া কিন্তু কম্পালচৰি হ'ব, আৰু এখন নটিচ আহিছিলে, সেই নটিচখনত কৈছিলে যে নাই, এনেকুৱা ধৰণে হ'লে নহ'ব, কাৰণ পি আৰ চিখন যিহেতু অসমীয়া হিচাপে বা অসমত থকা হিচাপে ৰেচিডেণ্ট, পাৰ্মানেণ্ট ৰেচিডেণ্ট হিচাপে এটা প্ৰুফ হয়, গতিকে এইখন আপোনালোকক দৰকাৰ হ'ব। গতিকে তেনেকুৱা এটা নটিচ আহিলে, তাত মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে উল্লেখ কৰি দিলে যে পি আৰ চিখন প্ৰয়োজন হ'ব বুলি। এতিয়া এটা কথা হ'ল যে বহুতৰে মাজত কনফিউজন হ'ল যে পি আৰ চিখন এতিয়া যিমানবিলাক চাকৰি ওলাব, সেই চাকৰিবিলাকত এ ডি আৰ ই হওক বা আসাম পুলিচে হওক বা এছ আই হওক, যিমানখিনি ভেকেণ্ট মুকলি হ'ব বা হেল্থ ডিপাৰ্টমেণ্টৰ হওক, এই সকলোবিলাকতে আপোনালোকৰ পি আৰ চি লাগিব নেকি, অৰ্থাৎ সকলো চাকৰিতে দৰকাৰ হ'ব বুলি ক'লে? এইটো এই কথাটো লৈ বহুতে কনফিউজন হৈছে, যিহেতু এতিয়া আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যিহেতু আপোনালোকে ষ্টাৰ্ট হ'ব 15 তাৰিখ, 15 ছেপ্টেম্বৰ পৰা, আৰু সেই 15 ছেপ্টেম্বৰত আপোনালোকৰ প্ৰথমে পৰীক্ষাটো দি লওক, আৰু পৰীক্ষা দিয়াৰ পাছতে আপোনালোকে এইখিনি কাম কৰিব। যিহেতু এতিয়া হয়তো পি আৰ চিটো অনলাইন প্ৰচেছ হৈছে হ'ব পাৰে, আৰু লগতে যিহেতু আপোনালোকে জানে পি আৰ চিটো এডুকেশ্যন পাৰ্পজৰ কাৰণেহে আপোনালোকক দিয়া হয় বা কিবা বিশেষ দৰকাৰৰ কাৰণে। আৰু এই পি আৰ চিখন যিহেতু আমি যদি চাওঁ, প্ৰথমটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট যিটো এক্সাম হয়, অৰ্থাৎ আপোনালোকে আৰ্মিতে যাওক বা এছ এছ চি জি ডিত গ'লেও আপোনালোকৰ এই আমাৰ অসমৰ পি আৰ চিখন কিন্তু নলয়। কি কাৰণে নলয়? অনলি এডুকেশ্যন পাৰ্পজৰ কাৰণেহে অনলি ইউজ হয়, সেইকাৰণে পি আৰ চিখন কামত নাহে, আপোনালোকে চেণ্ট্ৰেলৰ বা এনেকুৱা ধৰণৰ পি আৰ চি এখন উলিয়াব লগা হয়। গতিকে এইখিনি যিসকলে এছ এছ চি জি ডি বা আৰ্মি বিষয়ত লাগি আছে তেওঁলোকে এইখিনি জানে, ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাসকলে। আৰু কিন্তু আমাৰ অসমৰ যিমানখিনি এতিয়া এক্সাম হ'ব, তাতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনটোৰ বাবে পি আৰ চিখন প্ৰয়োজন হ'ব নেকি? কিন্তু যোৱাবাৰ এই ডকুমেণ্টখন প্ৰয়োজন হোৱা নাছিলে, বা কিছুমানে দিছিলে, কিছুমানে নিদিয়াকৈ হ'লেও হৈ গৈছিলে, কিন্তু এতিয়া পি আৰ চিখন আপোনালোকৰ প্ৰয়োজন হোৱা চান্স আছে কিন্তু। আৰু এইখন আপোনালোকৰ কম্পালচৰি হিচাপে প্ৰয়োজন হ'ব, কাৰণ অসমৰ মানুহে যিহেতু চাকৰি ল'ব লাগিব, অসমতে যিহেতু ইয়াতে নিযুক্তিবিলাক হয়, গতিকে অসমীয়া ভাষাও জানিব লাগিব। ঠিক তেনেধৰণে পি আৰ চিখন কম্পালচৰি, মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে যিহেতু সেইদিনা লাইভতো ক'লে পি আৰ চিখন দৰকাৰ হ'ব, কিন্তু এতিয়া পি আৰ চিখন উলিয়াবৰ বাবে আপোনালোক কি কি প্ৰয়োজন হ'ব, সেই সকলোখিনি আপোনালোকক কি কি দৰকাৰ হ'ব, সেই বিষয়টো আমি জানিবলৈ চেষ্টা কৰিম। আৰু যিমানবিলাক নতুন ভিডিঅ' আহিব, সেই ৰিলেটেড আপডেট আপোনালোকে গম পাব পাৰিব আপোনালোকৰ কমেণ্ট অনুসৰি। এতিয়া প্ৰথম কথাটো কওঁ, পি আৰ চিখন আপোনালোকে কেতিয়া উলিয়ালে ভাল হ'ব? এতিয়া আপোনালোকে পি আৰ চিখন যদি উলিয়াবলৈ যায়, আপোনালোকৰ বহুত অফিচৰ পিছত বা যদি অফলাইন হয়, বহুত অফিচত আপোনালোকে ঘূৰিব লাগিব, 7-8, 10 দিন বা এমাহ দিনো যাবগৈ পাৰে। গতিকে প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰি থাকক, যিসকলে পঢ়ি আছে ভাল ধৰণে, এডেৰি বা আসাম পুলিচ, এছ আই, যিসকলে প্ৰিপেৰেশ্যন কৰি আছে, তেওঁলোকে প্ৰথমে ৰিটেন এক্সামটো বা যদি কিছুমানৰ ফিজিকেল হ'ব, তেওঁলোকে সেইখিনি কাৰণে কষ্ট কৰক, তাৰপিছতহে আপোনালোকে পি আৰ চিৰ কাৰণে লাগিব, কাৰণ এক্সামটো ভাল হোৱাৰ পাছতে আপোনালোকে পি আৰ চিখন দৰকাৰ হ'ব, যিটো ডকুমেণ্ট ভেৰিফিকেশ্যন বা ভাই ভাই দিয়াৰ সময়। গতিকে ইয়াৰ বিষয়ে আপোনালোক কি কি ইম্পৰ্টেণ্ট ডকুমেণ্ট হয়, সেইখিনি আপোনালোকৰ মাজত জনাম ভিডিঅ'টো জড়িত হৈ থাকক। আৰু কিবা যদি আপোনালোকৰ মাজত পি আৰ চি ৰিলেটেড আপডেট আছে, আপোনালোকে নিশ্চয়ৰূপে জনাব কমেণ্ট ছেকশ্যনত যদি কিবা জানিব লগা আছে। লগতে এই ভিডিঅ'টোতে কওঁ, যিহেতু পোষ্ট অফিচৰ ফালৰ পৰা পদ আহিব লগা হৈ আছে, আপোনালোকে জানে আমাৰ ভিডিঅ'খিনি চাওকগৈ, তাতে পাব যিহেতু পোষ্ট অফিচৰ যিখিনি ডাক বিভাগৰ ফালৰ পৰা পদ আহি আছে, সেই পদখিনি কিন্তু খুব সোনকালে আহিব লগা হৈ আছে, নটিফিকেশ্যনো আহিব, মই ডেটটো দি থৈ দিছোঁ, নটিফিকেশ্যন সহকাৰে সকলোখিনি জনোৱা আছে। লগতে আপোনালোকে জানি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টো এটা আপডেট আছে, সেই ভিডিঅ'টো পাবলৈ হ'লে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকক। লগতে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন ছাকচেছফুল হ'ব কাৰণে প্ৰথমতেতো এক্সামটো ক্লিয়াৰ হ'ব লাগিব, গতিকে এই এক্সামটো ক্লিয়াৰ কৰিবৰ কাৰণে আপোনালোকে চেষ্টা কৰক, তাৰপিছত পি আৰ চি উলিয়াব। আৰু যি যি ডকুমেণ্ট লাগে সকলোখিনি আপোনালোকৰ মাজত নতুন পদ্ধতিৰে যি যি প্ৰয়োজন হ'ব জনাই দিয়া হ'ব পি আৰ চিৰ বাবে। গতিকে ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ, আমাৰ চেনেলটোকো ছাপোৰ্ট কৰিব আৰু সংযোগ হৈ থাকিব, যাতে সকলোখিনি খবৰ আপোনালোকে লাভ কৰি থাকিব পাৰে।